নমস্কাৰ আমাৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ মই মিঠুৰা আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আমি লেংগুৱেজ 1 অৰ্থাৎ অসমীয়া ভাষাৰ বিশেষকৈ চেপ্টাৰ নাম্বাৰ 8টো ডিছকাছ কৰি আছিলোঁ। ইয়াৰে আমি অলৰেডি ডিছকাছ কৰিলোঁ যে টিচিং লাৰ্ণিং মেটেৰিয়েলছ কি হয়, এই গোটেইখিনি বস্তু আমি অলৰেডি ডিছকাছ কৰা হৈ গ'ল। যদিহে আপোনালোকে আমাৰ ভিডিঅ'খিনি চোৱা নাই তেতিয়াহ'লে আমাৰ চেনেলৰ প্লেলিষ্ট ছেকশ্যনত গৈ ভিডিঅ'খিনি চিৰিয়েলি ফ্ৰী অফ কষ্ট আপোনালোকে চাব পাৰিব আৰু কনচেপ্টখিনি ক্লিয়াৰ কৰিব পাৰিব। ঠিক আছে, আৰু আজিৰ ভিডিঅ'টোত আমি বিশেষকৈ ডিছকাছ কৰিম ইয়াৰে যিটো নেক্সট টপিক আছে যে TLM হিচাপে এখন টেক্সট বুক কেনেদৰে আমাক সহায় কৰে। ঠিক আছে, শিক্ষক এজনক কেনেকৈ সহায় কৰে সেই সম্পৰ্কে আমি আজি ডিছকাছ কৰিম। আৰু এইখিনিতে মই ক'ব বিচাৰিছোঁ, যদিহে আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলটো এতিয়ালৈকে জইন হোৱা নাই, আমাৰ টেলিগ্ৰাম চেনেলটো আপোনালোকে জইন হৈ ল'ব। তাতে আমাৰ চেনেলৰ গোটেইখিনি ডিটেইলছ পাই থাকিব আৰু লগতে ডেইলি বেচিছত কুইজ পাই থাকিব। তাতে আপোনালোকৰ প্ৰিপেৰেশ্যনখিনি এবাৰ টেষ্ট কৰি চাব পাৰিব। গোটেইখিনি বস্তু ফ্ৰী অফ কষ্ট হয়, আপোনালোকে ধুনীয়াকৈ এটেম্প্ট কৰিব পাৰিব। ঠিক আছে, গতিকে ব'লক পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া প্ৰথম কথাটো হ'ল যে টেক্সট বুক এখন TLM হিচাপে টেক্সট বুক এখনে আমাক কেনেধৰণে সহায় কৰে। এতিয়া টেক্সট বুক মানে কি হয় এতিয়া আমি সকলোৱে জানোৱেই, হয়নে? যে পাঠ্যপুস্তক টেক্সট বুক হৈছে এটি শিক্ষণ সামগ্ৰী য'ত শিক্ষাৰ্থীসকলৰ বাবে বিষয়বস্তু একাদিক্ৰমে ব্যাখ্যা কৰা থাকে। ইয়াত পাঠ, ছবি, উদাহৰণ, অনুশীলনী আৰু প্ৰশ্ন থাকে। পাঠ্যপুস্তকে শিক্ষকক পাঠ্যবস্তু শিকোৱাৰ বাবে মূল মাধ্যম হিচাপে কাম কৰে। এতিয়া মই যদি কওঁ অসমীয়া বিষয়টো অসমীয়া বিষয়টোৰ এখন ক্লাছ 6ৰ এখন আমাৰ কি আছে টেক্সট বুক আছে। তাতে বিভিন্ন ধৰণৰ পাঠ হওক, কবিতা হওক, গল্প হওক তাত সন্নিৱিষ্ট কৰা হৈছে। ঠিক আছে, আৰু সেইখিনি আমি কি কৰোঁ, ধুনীয়াকৈ শিক্ষকজনে এটা পাঠ আৰম্ভ কৰাৰ আগত সেই পাঠটো ৰিলেটেড এটা ধুনীয়াকৈ লেচন প্লেন এটা প্ৰস্তুত কৰিব। তাৰ লগতে ৰিলেট কৰি পেলাই এটা TLM প্ৰস্তুত কৰে, হয়নে? আৰু এই গোটেইখিনি যে লেচন প্লেন প্ৰস্তুত কৰিলে বা TLM প্ৰস্তুত কৰিলে, এইখিনি কিহৰ আধাৰত প্ৰস্তুত কৰিছে? এই কিতাপখনত থকা পাঠটোৰ আধাৰত। আৰু এই বিভিন্ন পাঠসমূহ কি কৰা হৈছে, সেই কিতাপখনত কি কৰা হৈছে, ক্লাছ 6ৰ সেই অসমীয়া পাঠ্যপুস্তকখনত সন্নিৱিষ্ট কৰা হৈছে। আৰু সেই তাৰ আধাৰতে শিক্ষকজনে ধুনীয়াকৈ লেচন প্লেন বনাব পাৰে, TLMো প্ৰস্তুত কৰি শিক্ষাৰ্থীসকলক অনায়াসে ধুনীয়াকৈ সুবিধাজনকভাৱে তেওঁলোকক শিকাব পাৰে, বস্তুখিনি কনচেপ্টখিনি তেওঁলোকৰ ক্লিয়াৰ কৰিব পাৰে। ঠিক আছে, এতিয়া এই ক্ষেত্ৰত আমাক কিহে সহায় কৰিলে? আমাৰ এই টেক্সট বুকখনে সহায় কৰিলে, হয়নে? এতিয়া ক্লাছ 6ত আমি কি পঢ়াম অসমীয়া বিষয়ে, যদিহে এই টেক্সট বুকখন নাথাকে তেতিয়াহ'লে শিক্ষকজনে কি কৰিব লাগিব, কি পঢ়াব, তেওঁ কিহৰ আধাৰত তেওঁ গৈ পেলাই ক্লাছ 6ৰ ক্লাছটো অসমীয়া ক্লাছটো কৰিবলৈ যাব, হয়নে? গতিকে আমাক এখন টেক্সট বুক অতি বেছি প্ৰয়োজনীয়, আৰু তাৰ আধাৰতে আমি শিক্ষকজনে কি কৰিব পাৰোঁ, শিক্ষাৰ্থীসকলক সেই পাঠ অনুযায়ী তেওঁলোকক শিক্ষা প্ৰদান কৰিব পাৰোঁ। ঠিক আছে, এতিয়া আমি টেক্সট বুকখন কিহৰ কাৰণে ইমান প্ৰয়োজনীয় সেইটো আমি বুজি পালোঁ। এতিয়া টেক্সট বুকখনত কি থাকিব? প্ৰথম কথা হ'ল ইয়াত পাঠ থাকিব। ঠিক আছে, ফাৰ্ষ্ট চেপ্টাৰ, ছেকেণ্ড চেপ্টাৰ, থাৰ্ড চেপ্টাৰ, এনেকৈ 10-12টা চেপ্টাৰ থাকে, হয়নে? তাৰপিছত ছবি ইনক্লুড কৰা থাকে। বিভিন্ন ধৰণৰ ছবি ছাত্ৰ ছাত্ৰীসকলক মানে বুজাবৰ কাৰণে সহজ হোৱাকৈ, তেওঁলোকে সহজে বুজিব পৰাকৈ বিভিন্ন ধৰণৰ ছবি ইনক্লুড কৰা থাকে, সন্নিৱিষ্ট কৰা থাকে। ঠিক আছে, উদাহৰণ থাকে, উদাহৰণৰ মাধ্যমেৰে তেওঁলোকক শিকাবলৈ কাৰণে চেষ্টা কৰা হয়। বিভিন্ন ধৰণৰ উদাহৰণ তাত সন্নিৱিষ্ট, গণিতৰ যদি কিতাপখনৰ কথা কওঁ 4-5টা উদাহৰণ প্ৰথমতে দিয়া থাকে, তাৰ পাছতহে এক্সাৰচাইজ থাকে। ঠিক আছে, অনুশীলনী থাকিব, তাৰ পাছতে প্ৰশ্ন থাকিব। এতিয়া কি হয়, অনুশীলনী কি কৰা হয়, গোটেই পাঠটো পঢ়োৱাৰ পাছত সেই অনুশীলনী কুৱেশ্যনখিনি যদি আমি কৰাই দিওঁ বা কৰোঁ, তেতিয়া কি হ'ব, আমাৰ পাঠটোৰ গোটেইখিনি কনচেপ্ট আমাৰ ক্লিয়াৰ হৈ যায়। শিক্ষাৰ্থীসকলেও বুজি পাই যায় আচলতে এই পাঠটোত কি আমি জানিব লগা আছে, ঠিক আছে, বা কি ইম্পৰ্টেণ্ট। ঠিক আছে, এতিয়া পাঠ্যপুস্তকখনে শিক্ষকক পাঠ্যবস্তু শিকোৱাৰ বাবে মূল মাধ্যম হিচাপে কাম কৰে। আমি এতিয়া গম পালোৱে যে কাৰণ টেক্সট বুকখন নহ'লে আমি শিক্ষাৰ্থীসকলক শিক্ষা প্ৰদান কৰিবৰ কাৰণে সেই পাৰ্টিকুলাৰ বিষয়টোৰ আমি বহুত জটিলতাৰ সন্মুখীন হ'ম, আৰু সেইকাৰণে আমাৰ এখন ধুনীয়া চিলেবাছ প্ৰস্তুত কৰা হয় ফাৰ্ষ্টে, তাৰ পাছতে সেই অনুযায়ী আমাৰ পাঠ্যপুস্তক প্ৰস্তুত কৰা হয়। ঠিক আছে, আৰু সেই পাঠ্যপুস্তকৰ আধাৰতেই আমি কি কৰোঁ, শিক্ষাৰ্থীসকলক শিক্ষা প্ৰদান কৰোঁ।
ঠিক আছে এতিয়া ইংৰাজীৰ এখন পাঠ্যপুস্তক অসমীয়াৰ পাঠ্যপুস্তক গণিতৰ পাঠ্যপুস্তক গতিকে বিভিন্ন ধৰণৰ পাঠ্যপুস্তক শিক্ষাৰ্থীসকলক সুবিধাৰ কাৰণে কি কৰা হৈছে সন্নিৱিষ্ট কৰা হৈছে ঠিক আছে এতিয়া আমি চাওঁ যে পাঠ্যপুস্তকখন ব্যৱহাৰৰ সুবিধাসমূহ কি এতিয়া সুবিধাসমূহ কেনেকুৱা যে শিকন প্ৰক্ৰিয়া সুগম কৰে পাঠ্যপুস্তকত বিষয়বস্তু একাধিক্ৰমে আৰু সুশৃংখলভাৱে থাকে শিশুৱে সহজে বিষয় বুজি শিকিব পাৰে গণিতৰ পাঠত ধাপে ধাপে সমস্যা সমাধান শিকোৱা এতিয়া পাঠ্যপুস্তকখনত কি কৰা থাকে সকলো বস্তুৱে মানে একাধিক্ৰমে সুশৃংখলভাৱে মানে ধুনীয়াকৈ মানে সন্নিৱিষ্ট কৰা থাকে ঠিক আছে এতিয়া শিক্ষাৰ্থীসকলক যেতিয়া পঢ়াবলৈ যাম তেতিয়া শিক্ষকজনে আকৌ নতুনকৈ নিজে মানে পাঠ এটা প্ৰস্তুত কৰিব নালাগে কাৰণ অলৰেডি সেই লেভেলৰ মানে যদিহে 6ৰ ল'ৰা ছোৱালী পঢ়াব গৈছোঁ সেইটো ষ্টেজৰ বা সেইটো বয়সৰ অনুযায়ী এখন পাঠ্যপুস্তক অলৰেডি কি কৰা থাকে প্ৰস্তুত কৰা থাকে আৰু সেই পাঠ্যপুস্তকখনকে আধাৰ হিচাপে লৈ শিক্ষকজনে পঢ়াবলৈ যায় হয়নে গতিকে সেই পাঠ্যপুস্তকখনৰ গোটেইখিনি বস্তু একাধিক্ৰমে থাকে সুশৃংখলভাৱে থাকে গতিকে শিক্ষকজনে আৰু নিজৰ ফালৰ পৰা বৰ বেছি চিন্তা কৰি পাঠটো প্ৰস্তুত কৰাৰ প্ৰয়োজন নাথাকে এতিয়া গণিতৰ কিতাপখনত কি থাকে সমস্যাসমূহ ধুনীয়াকৈ সমাধান কৰা থাকে উদাহৰণ থাকে এক্সাম্পলছ থাকে তাৰ পাছতে এক্সাৰচাইজ থাকে গতিকে শিক্ষকজনক বহুতখিনি ক্ষেত্ৰত কি কৰে সুবিধাজনক কৰি দিলে 2 নম্বৰ পইণ্টটো হৈছে যে ছবি আৰু উদাহৰণৰ মাধ্যমেৰে বিষয় বুজে পাঠ্যপুস্তকত ছবি চাৰ্ট টেবল উদাহৰণ থাকে এতিয়া কিতাপবিলাকত কি হয় টেক্সট বুকবিলাকত পাঠটো ৰিলেটেড বিভিন্ন ধৰণৰ উদাহৰণ দিয়া থাকে বিভিন্ন ধৰণৰ চাৰ্ট দিয়া থাকিব এতিয়া যদি সমাজ বিজ্ঞানৰ কথা কওঁ এতিয়া হৰপ্পা সভ্যতা ক'ত ষ্টাৰ্ট হৈছিলে কেনেকুৱা আছিলে এই গোটেইখিনি আমাৰ মেপৰ জৰিয়তে কি কৰা হয় আমাক বৰ্ণনা কৰি দিয়া হয় এতিয়া মেপখনে আমাক কি কৰে সহায় কৰে চাৰ্ট টেবল ইউজ কৰা হয় উদাহৰণ থাকে ছবি থাকে ঠিক আছে আদিম যুগৰ মানুহে কেনেকৈ বসবাস কৰিছিলে তাৰ আমাৰ ছবি ইনক্লুড কৰা থাকে পাঠটোত হয়নে সেই ছবিখিনি চাই উদাহৰণখিনি পঢ়ি টেবুলখিনি চাই বা এই আমাৰ মেপখন চাই আমি কি কৰিব পাৰোঁ এটা আইডিয়া কৰিব পাৰোঁ বা আমাৰ সেই বিষয়টো বুজাৰ ক্ষেত্ৰত আমাৰ কি হয় সহজ হৈ পৰে শিশুৰ ধাৰণা স্পষ্ট হয় এতিয়া আদিম যুগত কেনেকৈ মানুহে বাস কৰিছিল তাত যদি মই মুখেৰে জাষ্ট এক্সপ্লেইন কৰোঁ তাতকৈ যদি মই এখন পিকচাৰ তেওঁলোকক দেখাই দিওঁ ছবি এখনৰ মাধ্যমে যদি দেখাওঁ তেতিয়াহ'লে তেওঁলোকৰ সেই কনচেপ্টটো বেছি ক্লিয়াৰ হ'ব ঠিক আছে বিজ্ঞানৰ পাঠত প্ৰাণীৰ জীৱন চক্ৰৰ ছবি এতিয়া বিজ্ঞানৰ পাঠ এটাত বহুত ধৰণৰ আমাৰ এক্সপেৰিমেণ্ট পৰীক্ষাগাৰত কৰিব পৰা এক্সপেৰিমেণ্ট দিয়া থাকে সেইখিনি আমাৰ কি কৰা হয় লেবৰেটৰীত গৈ পেলাই এক্সপেৰিমেণ্ট কৰি পেলাই শিক্ষাৰ্থীসকলক বুজোৱা হয় হয়নে গতিকে এনেকুৱা ধৰণৰ মানে উদাহৰণ হওক এক্সপেৰিমেণ্ট হওক বা এনেকুৱা ছবি জীৱন চক্ৰ প্ৰাণীৰ জীৱন চক্ৰৰ ছবি এনেকুৱা যদি ইনক্লুড কৰা থাকে তেতিয়াহ'লে মানে কি হয় কনচেপ্টখিনি শিক্ষাৰ্থীসকলক বুজাবৰ কাৰণে সহজ হয় 3 নম্বৰ পইণ্টটো হৈছে যে পুনৰাবৃত্তি আৰু অনুশীলন সম্ভৱ হয় পাঠ্যপুস্তকত প্ৰশ্ন আৰু অনুশীলনী থাকে শিশুৱে পাঠ পুনৰাবৃত্তি কৰি নিজে নিজে শিকিব পাৰে এতিয়া পাঠ্যপুস্তকখনত কি থাকে যে পাঠটো চেপ্টাৰটোৰ একেবাৰে শেষত কি থাকে অনুশীলনী যিটো ছেকশ্যন থাকে তাতে বিভিন্ন ধৰণৰ প্ৰশ্ন দিয়া থাকে বস্তুনিষ্ঠ প্ৰশ্ন হওক বা বৰ্ণনা কৰি পেলাই লিখা হওক 2 মাৰ্কৰ কুৱেশ্যনছ হওক তেনেকুৱা ধৰণৰ আমাৰ কি থাকে কুৱেশ্যনছ দিয়া থাকে এই কুৱেশ্যনছখিনি যেতিয়া পাঠটো পঢ়ি পেলাই বুজি পেলাই শিক্ষাৰ্থীসকলে নিজে সেই কুৱেশ্যনছখিনি কৰিবলৈ লয় তেতিয়া কি হয় তেওঁলোকে নিজে নিজকে এটা মানে পৰীক্ষা কৰি চাব পাৰে তেওঁলোকে কিমানখিনি শিকিব পাৰিছে বা সেইখিনি প্ৰেক্টিচ কৰি তেওঁলোকে সেই বিষয়টো শিকিছে সেই কনচেপ্টখিনি ক্লিয়াৰ কৰিব পাৰে ঠিক আছে 4 নম্বৰটো হৈছে যে শিক্ষকৰ সময় বচায় পাঠ্যপুস্তকত বিষয়বস্তু সাজি দিয়া থাকে শিক্ষকে নতুনকৈ পাঠ সাজিবলৈ কম সময় ব্যয় কৰে ইয়াতে অলৰেডি কি থাকে আমাৰ পাঠ্যপুস্তকত অলৰেডি কি পাঠ পঢ়াব লাগিব ক্লাছ 3 ষ্টুডেণ্টছ এজনক বা ষ্টুডেণ্টসকলক কি পাঠ পঢ়াব লাগিব অসমীয়া বিষয়ত তেতিয়াহ'লে সেই গোটেইখিনি কি কৰা থাকে আমাৰ পাঠ্যপুস্তকখনত যিহেতু সন্নিৱিষ্ট কৰা থাকে গতিকে শিক্ষকজনে আকৌ বেছি ভাবিব লগা নহয় যে তেওঁ গৈ পেলাই কি পঢ়াব আজি অসমীয়া বিষয়টো ক্লাছত গৈ তেওঁ কি পঢ়াব কি দেখুৱাব কি শিকাব সেইখিনি কথা কিন্তু তেওঁ কি কৰিব নালাগে আকৌ বৰ বেছি ব্যক্তিগতভাৱে ভাবিব লগা নাথাকে কাৰণ তৃতীয় শ্ৰেণীৰ বাবে অসমীয়া বিষয়ৰ যিখন পাঠ্যপুস্তক প্ৰস্তুত কৰা আছে কাৰণ সেইখনটো তেওঁৰ হাতত থাকিবই আৰু সেইমতে তেওঁ কি কৰিব পাৰিব তেওঁ কাৰ্যপন্থা গ্ৰহণ কৰিব পাৰিব 5 নম্বৰ পইণ্টটো হৈছে যে শিশুৰ স্বশিক্ষণ সহজ কৰে সেল্ফ লাৰ্নিং সহজ হয় কাৰণ টেক্সট বুকখন থাকিলে তেওঁলোকৰ নিজে নিজে পাঠখিনি পঢ়িবওতো পাৰিব বুজিব পাৰিব শিকিব পাৰিব প্ৰেক্টিচ কৰিব পাৰিব হয়নে গতিকে নিজে নিজে যিটো সেল্ফ ষ্টাডি সেল্ফ লাৰ্নিঙৰ ক্ষেত্ৰতো কি কৰে সহায় কৰে
এটা গল্প হওক কবিতা হওক ব্যাকৰণ নিয়ম নিজে বুজি অনুশীলন কৰে এটা ব্যাকৰণৰ কিছুমান নিয়ম থাকে সেইখিনি বস্তু নিজে বুজি পেলাই প্ৰেক্টিচ কৰিলে তেনেকুৱা কৰিব পাৰে বা গল্প যেতিয়া পঢ়িবলৈ শিকে তে কি হয় পাঠ্যপুথিৰ বাহিৰৰ বেলেগ টেক্সট বুকো পঢ়িব পৰা হয় বেলেগ কবিতাও পঢ়িব পৰা হয় 6 নম্বৰ পইণ্ট হৈছে সমগ্ৰ পাঠ্যসূচি একে ঠাইতে উপলব্ধ হয় এতিয়া ক্লাছ 3 কাৰণে যিখিনি পঢ়াব লাগে অসমীয়া বিষয়ৰ কাৰণে সেই পাঠ্যপুথিখনত কি থাকে সকলো বস্তুৱে মানে সন্নিৱিষ্ট কৰা থাকে গতিকে 6টা 7টা বা 10টা 12টা চেপ্টাৰ ইনক্লুড কৰা থাকে আৰু আমি গম পাওঁ যে এইখিনি চেপ্টাৰ যদি তেওঁলোকক আমি ক্লিয়াৰ কৰি দিব পাৰোঁ মানে তেওঁলোকক ক্লাছ 3 কাৰণে আমি গোটেইখিনি অসমীয়া বিষয়ৰ আমি পঢ়োৱা হৈ গৈছে গতিকে পাঠ্যবস্তু কি থাকে আমাৰ এটা চ'ৰ্চে থাকে পাঠ্যপুস্তকখনতে গোটেইখিনি বস্তু সন্নিৱিষ্ট কৰা থাকে কাৰণে শিক্ষকজনৰ বহুত বেছি সুবিধা হয় আৰু গোটেইখিনি বস্তু একেটা ঠাইতে পোৱা যায় সেই টেক্সট বুকখনতে গোটেইখিনি চেপ্টাৰ যিটো ইনক্লুড থাকে গতিকে আৰু বেলেগকৈ তাৰ কাৰণে সময় ব্যয় কৰিব লগা নহয় ঠিক আছে এতিয়া টেক্সট বুকখন যে ব্যৱহাৰ কৰোঁ তাৰ অকল সুবিধাই যে থাকিব তেনেকুৱা নহয় তাৰ কিছুমান অসুবিধাও আছে সীমাবদ্ধতাও আছে এতিয়া 1 নম্বৰটো হৈছে যে কেৱল পাঠৰ ওপৰত কেন্দ্ৰীভূত যে কিছু পাঠ্যপুস্তক মাথো পাঠ আৰু তত্ত্বৰ ওপৰত কেন্দ্ৰীভূত হয় শিশুৱে প্ৰায়োগিক বা অভিজ্ঞতামূলক শিক্ষণ সীমিতভাৱে কৰে এতিয়া কেনেকুৱা ধৰণৰ যে টেক্সট বুকখন যেতিয়া আমি পাই যাওঁ সেই টেক্সট বুকখনৰ জ্ঞানখিনি জাষ্ট আমি কি কৰিব বিচাৰোঁ যে সেই তাত যিখিনি সন্নিৱিষ্ট আছে সেইখিনিকে আমি তেওঁলোকক এক্সপ্লেইন কৰি দিলোঁ শিক্ষাৰ্থীসকলক পঢ়াই দিলোঁ সেইখিনি মানে অকল সেই টেক্সট বুকখনতে কেন্দ্ৰীভূত হৈ থাকিলোঁ ঠিক আছে টেক্সট বুকৰ বাহিৰত আমি তেওঁলোকক কোনো ধৰণৰ কথা শিকাবৰ কাৰণে চেষ্টা নকৰোঁ এইটো হৈছে এটা দুৰ্বলতা হয়নে টেক্সট বুকখনৰ দুৰ্বলতা এতিয়া কেনেকুৱা হয় যে টেক্সট বুকখনৰ কিছুমান এক্সপেৰিমেণ্ট দিয়া থাকে আমাৰ বিজ্ঞানৰ পাঠ্যপুথি এখনৰ কথা যদি ক'বলৈ যাওঁ তাত কিছুমান এক্সপেৰিমেণ্ট দিয়া থাকে পৰীক্ষাগাৰত আমি পৰীক্ষা কৰি তেওঁলোকক দেখাব লাগে বা বুজাব লাগে ঠিক আছে এতিয়া আমি এনেকুৱা ধৰণৰ হয় যে টেক্সট বুকখনৰ সেই এক্সপেৰিমেণ্টটো আমি যিটো লিখা থাকে ন সেইটোকে আমি এক্সপ্লেইন কৰি তেওঁলোকক মুখেৰে জাষ্ট কৈ দিলোঁ সেইটো বস্তু আকৌ লেবৰেটৰীত গৈ পেলাই তেওঁলোকক দেখাই নিদিলোঁ যে এইটো এক্সপেৰিমেণ্ট যেতিয়া পৰীক্ষাগাৰত আমি এনেকৈ কৰোঁ তেতিয়াহে আমি এই ৰিজাল্টটো পোৱা যায় সেইটো বস্তু আমি তেওঁলোকক কৰি মেলি তেওঁলোকক নেদেখুৱালোঁ এতিয়া নেদেখুৱাৰ ফলত মানে তেওঁলোকে সেই ব্যৱহাৰিক যিটো প্ৰায়োগিক জ্ঞানটো তেওঁলোকে কিন্তু লাভ কৰিব নোৱাৰিব জাষ্ট সেই কিতাপখনত থকা সেই নলেজটোহে তেওঁলোকে গেইন কৰিব পাৰিব ঠিক আছে এইটো হৈছে এটা পাঠ্যপুস্তকৰ সীমাবদ্ধতা 2 নম্বৰটো হৈছে বিভিন্ন ধৰণৰ শিশুৰ বাবে উপযোগী নহ'ব পাৰে প্ৰতিটো শিশুৰ শিক্ষণ ক্ষমতা ধাৰণা আৰু গতি একে নহয় প্ৰত্যেকগৰাকী শিশুৰ যিহেতু মানে লাৰ্ণিং যিটো কেপাচিটি এবিলিটি সেইটো একে নহয় বা সকলোৱে একেধৰণে শিকিব নোৱাৰে সকলোৱে শিকাৰ গতি একে নহয় গতিকে যিখন কিতাপ থাকে সেই কিতাপৰ বিষয়বস্তুখিনি সকলোৰে কাৰণে কি নহ'ব পাৰে উপযোগী নহ'বও পাৰে ঠিক আছে 3 নম্বৰ পইণ্ট হৈছে সৃষ্টিশীলতা আৰু চিন্তন শক্তি সীমিত কৰিব পাৰে কেৱল পাঠ্যপুস্তকৰ ওপৰত নিৰ্ভৰ কৰিলে শিশুৱে নিজৰ উদ্ভাৱনশীলতা আৰু চিন্তন শক্তি বিকাশ কৰাৰ সুযোগ কম পায় এতিয়া কি হয় যে কিতাপখনৰ মাজতে যেতিয়া কেন্দ্ৰীভূত হৈ থাকে বা কিতাপখনতে ফ'কাছ কৰি পেলাই যেতিয়া শিক্ষাৰ্থীসকলক আমি শিকাবলৈ যাওঁ যিকেইটা পাঠ ইনক্লুড কৰা আছে অৰ্থাৎ অন্তৰ্ভুক্ত কৰা আছে সেইকেইটা পাঠে যেতিয়া আমি এক্সপ্লেইন কৰি তেওঁলোকক বুজাবলৈ যাওঁ তেতিয়া কি হয় তেওঁলোকৰ নিজৰ মাজৰ পৰা যিটো ক্ৰিয়েটিভিটি বা তেওঁলোকৰ সৃষ্টিশীলতা গুণটো কিন্তু কি নহয় প্ৰকাশ নাপায় ঠিক আছে কাৰণ আমি কি কৰিছোঁ তেওঁলোকক সেই জাষ্ট জোৰ জবৰদস্তি সেই কিতাপৰ যিখিনি বস্তু আছে সেই বিষয়খিনি বা সেই পাঠকেইটাতে আমি তেওঁলোকক কেন্দ্ৰীভূত কৰি ৰাখিবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু ইয়াৰ জৰিয়তে তেওঁলোকৰ নিজৰ ফালৰ পৰা যিটো উদ্ভাৱন কৰিব পৰা শক্তি বা সেইটো ক্ৰিয়েটিভিটিটো তেওঁলোকৰ প্ৰকাশ নাপায় ঠিক আছে এইটো হৈছে এটা দুৰ্বলতা বা সীমাবদ্ধতা 4 নম্বৰ পইণ্টটো হৈছে যে প্ৰায়োগিক অভিজ্ঞতা আৰু আচৰণমূলক শিক্ষণ কম হয় পাঠ্যপুস্তক কেৱল জ্ঞান প্ৰদান কৰে কিন্তু ব্যৱহাৰিক অভিজ্ঞতা বা আচৰণ শিকোৱা সহজ নহয় সমসাময়িকতা কম হ'ব পাৰে এতিয়া এনেকুৱা ইয়াতে কি হৈছে যে আমাৰ পাঠ্যপুস্তকখনৰ যিখিনি জ্ঞান সেইখিনিহে আমি শিক্ষাৰ্থীসকলক কি কৰোঁ দিবৰ কাৰণে চেষ্টা কৰোঁ তেওঁলোকৰ জ্ঞানহে প্ৰদান কৰোঁ তাৰ বাহিৰে তেওঁলোকৰ আচৰণৰ সংশোধনৰ কাৰণে কিন্তু আমি পাঠ্যপুস্তকত কোনো ধৰণৰ মানে চেষ্টা কৰা নহয় ঠিক আছে আৰু ইয়াতে কি কৈছে আমাৰ সমসাময়িকতা কম হ'ব পাৰে এটা সমসাময়িকতা মানে কি কৈছে যে এখন টেক্সট বুক যেতিয়া প্ৰস্তুত কৰা হয় সেই সময়ছোৱাত যিমানখিনি আমাৰ ঘটনা সমসাময়িক ঘটনাখিনি আছে সেইখিনি বস্তু ইনক্লুড কৰা হয় কিন্তু সেই টেক্সট বুকখনটো অকল সেই বছৰটোৰ কাৰণে চলিছে তেনেকুৱাতো নহয় সেই টেক্সট বুকখন আমাৰ বছৰ ধৰি চলি থাকিব হয়তো 4-5 বছৰ চলিব 6-7 বছৰ চলিব কিন্তু সেই 6-7 বছৰত আমাৰ
সমসাময়িক ঘটনাৰ মানে কাৰেণ্ট এফেয়াৰ্ছৰ কথা কৈছোঁ মই তাৰ কিমানখিনি পৰিৱৰ্তন হৈ যায় 6-7 বছৰটো নকওঁৱেই 2 বছৰ বা এবছৰতে কেনেকুৱা ধৰণৰ আমাৰ পৰিৱৰ্তন হৈ যায় সমসাময়িক ঘটনা বা কাৰেণ্ট এফেয়াৰ্ছৰ কথা কিন্তু সেইখিনি বস্তুটো সেই টেক্সট বুকখনতো ইনক্লুড নাথাকে যেতিয়া এই টেক্সট বুকখনত প্ৰস্তুত কৰা হৈছিলে মই এইখিনিতে ক'ব বিচাৰিছোঁ যে মানে এইটো ক'ব বিচাৰিছোঁ যে 2006 চনত এখন টেক্সট বুক প্ৰস্তুত কৰিলে ঠিক আছে এই 2006 চনত যিখন টেক্সট বুক প্ৰস্তুত কৰিলে সেইখিনি সময়ত যিখিনি সমসাময়িক ঘটনা বা কাৰেণ্ট এফেয়াৰ্ছ আছিলে সেইখিনি বস্তু এই কিতাপখনত ইনক্লুড কৰিলে কিন্তু এই কিতাপখন কি হ'ল 6, 7, 8, 9, 10, 11, 12, 13, 14, 15 চনলৈকে যেনিবা এই কিতাপখন চলিলে ঠিক আছে এতিয়া 15 চনলৈকে যেতিয়া চলিলে এই দীঘলীয়া সময়ছোৱাটো আমাৰ সমসাময়িক ঘটনা বিভিন্ন ধৰণৰ ঘটিয়ে থাকে কিন্তু সেইখিনি বস্তু এই কিতাপখনত কিন্তু সন্নিৱিষ্ট কৰা নহ'ল সেইকাৰণে কৈছে যে সমসাময়িকতা কম হ'ব পাৰে সীমাবদ্ধতা সেইটো হৈছে এটা সীমাবদ্ধতা আৰু তাৰ কাৰণে আমি কি কৰিব লাগে তেওঁলোকক আপডেট কৰি ৰাখিব লাগে তেওঁলোকৰ কাৰেণ্ট এফেয়াৰ্ছৰ জ্ঞানখিনি আমি আকৌ এক্সট্ৰাকৈ দিব লগা হয় অকল কিতাপখনতো আমি গোটেইখিনি বস্তু তেওঁলোকক প্ৰভাইড কৰিব নোৱাৰোঁ ঠিক আছে আমি টেক্সট বুকখনৰ কথা ডিছকাছ কৰিলোঁ যে টেক্সট বুকখনৰ সুবিধা সীমাবদ্ধতা গোটেইখিনি বস্তু ডিছকাছ কৰিলোঁ ইয়াৰে আমি কিছুমান প্ৰেক্টিছ কুৱেশ্যন ডিছকাছ কৰোঁ তেতিয়া আমাৰ টপিকটো কমপ্লিট হৈ যাব ঠিক আছে এতিয়া 1 নম্বৰ কুৱেশ্যনটো চাওঁ যে পাঠ্যপুস্তক TLM হিচাপে কিয় গুৰুত্বপূৰ্ণ অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ শিশুৰ শিকন সুগম কৰাৰ বাবে কুৱেশ্যন নম্বৰ 2 পাঠ্যপুস্তকত TLM হিচাপে কোনবোৰ থাকিব পাৰে কি থাকিব পাৰে অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ ছবি থাকিব পাৰে টেবল থাকিব পাৰে উদাহৰণ থাকিব পাৰে ঠিক আছে 4 নম্বৰ কুৱেশ্যনটো হৈছে যে পাঠ্যপুস্তক TLM হিচাপে ব্যৱহাৰ কৰা এটা সীমাবদ্ধতা কি হ'ব সীমাবদ্ধতাৰ কথা কৈছে আমাক যে অভিজ্ঞতা আৰু প্ৰায়োগিক শিকনৰ সুযোগ কম হৈছে অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ কুৱেশ্যন নম্বৰ 5 কোনটো TLM হিচাপে পাঠ্যপুস্তকৰ সুবিধা নহয় বুলি কৈছে আমাক ওকে গতিকে ইয়াত কি হ'ব যে অপশ্যন সি ইজ দ্য কাৰেক্ট আনচাৰ শিক্ষাৰ অভিজ্ঞতা সম্পূৰ্ণ প্ৰতিস্থাপন কৰা আমি শিক্ষাৰ অভিজ্ঞতা সম্পূৰ্ণভাৱে আমি টেক্সট বুকখনৰ ওপৰত কেতিয়াও ৰিলাই কৰিব নোৱাৰোঁ শিক্ষাৰ অভিজ্ঞতা গোটেইখিনি বস্তু তেওঁলোকক আমি সেই টেক্সট বুকখনৰ মাধ্যমেৰে কেতিয়াও যোগান ধৰিব নোৱাৰোঁ সকলোখিনি জ্ঞান টেক্সট বুকখনৰ জৰিয়তে আমি তেওঁলোকক দিব পাৰিম জানো শিক্ষাৰ্থীসকলক কেতিয়াও নোৱাৰোঁ হয়নে অকল টেক্সট বুকখনত কেন্দ্ৰীভূত হৈ পেলাই তেওঁলোকক আমি মানে সৰ্বোচ্চ জ্ঞান দিব নোৱাৰোঁ ঠিক আছে কাৰণ টেক্সট বুকখনৰ বাহিৰৰ পৰাও বহুত শিকিব লগা থাকে গতিকে সেইকাৰণে কৈছে সম্পূৰ্ণ প্ৰতিস্থাপন কেতিয়াও কৰিব নোৱাৰোঁ শিক্ষাৰ অভিজ্ঞতা চ' অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ কুৱেশ্যন নম্বৰ 6 পাঠ্যপুস্তক TLM হিচাপে শিক্ষকৰ বাবে কিদৰে সহায়ক কেনেকৈ হেল্প হ'ব যে পাঠ সাজিবলৈ অধিক সময় নালাগে চ' অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ ধুনীয়াকৈ লেচন প্লেন প্ৰস্তুত কৰিব পাৰে তেওঁলোকৰ কাৰণে TLM প্ৰস্তুত কৰিব পাৰে সেই টেক্সট বুকখন থকাৰ কাৰণে ঠিক আছে নম্বৰ 7 পাঠ্যপুস্তকৰ অনুশীলনী আৰু প্ৰশ্নৰ সুবিধা কি অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ শিশুৱে পুনৰাবৃত্তি কৰি শিকিব পাৰে কুৱেশ্যন নম্বৰ 8 পাঠ্যপুস্তক ব্যৱহাৰৰ সীমাবদ্ধতাৰ এটা উদাহৰণ সীমাবদ্ধতা কি হ'ব যে অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ কেৱল পাঠ্য আৰু তত্ত্বৰ ওপৰত কেন্দ্ৰীভূত হোৱা কুৱেশ্যন নম্বৰ 9 কোনটো পাঠ্যপুস্তক ব্যৱহাৰৰ সীমাবদ্ধতা নহয় বুলি কৈছে আমাৰ মানে সুবিধা যোনটো সেইটো হৈছে যে অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ শিশুৰ শিকন সুগম কৰাটো কেতিয়াও সীমাবদ্ধতা হ'ব নোৱাৰে বাকীখিনি সীমাবদ্ধতা হয় কুৱেশ্যন নম্বৰ 10 পাঠ্যপুস্তক TLM হিচাপে কেতিয়াবা কেনেকৈ শিশুৰ বাবে উপযোগী নহ'ব পাৰে বুলি কৈছে আমাৰ যে তেওঁলোকৰ পাঠ্যপুস্তকখন তেওঁলোকৰ কাৰণে উপযোগী নহ'ব পাৰে কেনেকৈ যে ধাৰণা শিক্ষণ ক্ষমতাৰ গতি ভিন্ন প্ৰত্যেক ল'ৰা ছোৱালীয়ে শিকাৰ ক্ষমতা গতিটো বা স্পীডটো একে নহয় সকলোৰে বেলেগ বেলেগ ক্ষমতা লৈ যিহেতু তেওঁলোকে শিকে ওকে কুৱেশ্যন নম্বৰ 11 পাঠ্যপুস্তকৰ ওপৰত অধিক নিৰ্ভৰ কৰিলে শিশুৰ কেনেধৰণৰ বিকাশ সীমিত হ'ব পাৰে তেওঁলোকৰ চিন্তন শক্তি সৃষ্টিশীলতা তেওঁলোকৰ ক্ৰিয়েটিভিটি কি হ'ব পাৰে হ্ৰাস পাব পাৰে কুৱেশ্যন নম্বৰ 12 পাঠ্যপুস্তকৰ সীমাবদ্ধতাৰ বাবে কোনটো ক্ষেত্ৰত তথ্যৰ সমস্যাৰ হ'ব পাৰে অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ সমসাময়িক তথ্যৰ অভাৱ কাৰণ পাঠ্যপুস্তকখনত মই অলৰেডি কৈ থৈ আহিছোঁ যে যেতিয়া প্ৰস্তুত কৰে সেই সময়ছোৱাত যিখিনি সমসাময়িক ঘটনা সেইখিনি বস্তু তাত ইনক্লুড কৰা হয় কাৰেণ্ট এফেয়াৰ্ছৰ কথা কৈছোঁ সেইখিনি বস্তু আৰু পিছৰ পৰ্যায়ত যিখিনি আহিব লগা কাৰেণ্ট এফেয়াৰ্ছ সেইখিনি কথা কিন্তু মেনশ্যন বা সেই পাঠ্যপুস্তকখনত ইনক্লুড কৰা নহয় সেইকাৰণে তথ্যখিনি সমসাময়িক কাৰেণ্ট এফেয়াৰ্ছৰ সেই ঘটনাখিনি তেওঁলোকে তথ্যখিনি কি হ'ব অভাৱ পাব অ'কে গতিকে আজিৰ ভিডিঅ'টোত আমি বিশেষকৈ টেক্সট বুক ৰিলেটেড কথাখিনি ডিছকাছ কৰিলোঁ আৰু গতিকে ইয়াৰ নেক্সট ভিডিঅ'ত আমি বিশেষকৈ মাল্টিমিডিয়া মেটেৰিয়েলছ এইখিনি বস্তু ডিছকাছ কৰিম গতিকে আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে আৰু এইখিনিতে মই ক'ব বিচাৰিছোঁ আপোনালোকে লাইক বা ডিছলাইক কৰি বা কমেণ্ট ছেকশ্যনো অ'পেন আছে আপোনালোকৰ মন্তব্যখিনি ৰাখিব পাৰে তেতিয়াহে মই গম পাম যে মোৰ আৰু কিমানখিনি ইম্প্ৰুভ কৰিব লগা আছে ঠিক আছে ফিডবেক নিদিয়াকৈ নাযাব আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে সকলো ভালে থাকক সুস্থ থাকক ধন্যবাদ